ঠগাৰ দিন উকলিল এতিয়াৰ পৰা প্ৰত্যেক সোণাৰীয়ে ব্যৱহাৰ কৰিব লাগিব হল মাৰ্ক আৰু প্ৰত্যেক সোণাৰীয়ে হল মাৰ্ক ব্যৱহাৰ কৰাটো বাধ্যতামূলক কৰা হৈছে আৰু এইটো কেন্দ্ৰীয় চৰকাৰৰ পৰা আহিছে নিৰ্দেশনা বন্ধুসকল আপোনালোকে ক্ৰয় কৰা সোণৰ গহনাটো যদি হল মাৰ্ক নাথাকে সোণাৰী বছৰ হ'ব পাৰে জেল আৰু হব পাৰে দুই লাখ পৰ্যন্ত টকাৰ জৰিমনা বন্ধুসকল আহক সবিশেষ আমি এই ভিডিঅ'টো জানি লওঁ সোণাৰীয়ে মানুহক থকাৰ দিন উকলিল ষোল্ল জুনৰ পৰা প্ৰত্যেক সোণাৰীয়ে ব্যৱহাৰ কৰিব লাগিব হৰমাৰ্ক সোণৰ নামত মানুহৰ পৰা বহুত টকা আদায় কৰি পাছত অন্য ধাতো মিহলাই একাংশ সোণাৰীয়ে মানুহক যি ঠগন দি লুণ্ঠন চলাই আছিল সেই লুণ্ঠন আৰু ঠগ বাজিৰ দিন শেষ হল কাৰণ ষোল্লজনৰ পৰা প্ৰত্যেক সোণাৰীয়ে গ্ৰাহকক বিক্ৰী কৰা প্ৰতিবিধ সোণৰ গহনাত হলমাৰ্ক ব্যৱহাৰ কৰিব লাগিব আন অৰ্থত সোণাৰীসকলে মানুহৰ পৰা আদায় লোৱা প্ৰতিটো টকাৰ বিনিময়ত বিশুদ্ধ আৰু গেৰাণ্টিযুক্ত সোণ দিব লাগিব এই কথা জানিবলৈকে ইণ্ডিয়ান বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছিয়েচনৰ উত্তৰ পূবৰ সঞ্চালক তথা অসমৰ ৰাজ্যিক সভাপতি প্ৰদীপ চৰকাৰে কয় যে কেন্দ্রীয় এই নিৰ্দেশ জাৰি কৰিছে আৰু প্ৰত্যেক সোণাৰীয়ে এই নিৰ্দেশ মানি চলাটো বাধ্যতামূলক চৰকাৰে লগতে এইবুলিও কয় যে যোৰহাট জিলাত মোট তিনিশ বাৰখন জুৱেলাৰী আছে আৰু ইয়াৰে মাত্ৰ সাত্ৰিশ খনৰহে বি আই এছত পঞ্জীয়ন আছে অৰ্থাৎ তাৰিখত কোনেও হলমাৰ্ক ব্যৱহাৰ কৰিব নোৱাৰে তাতোকৈ ডাঙৰ কথা এই যে যোৰহাট নগৰত শতাধিক জুৱেলাৰী আছে যদিও ইয়াৰে মাত্ৰ পোন্ধৰখনহে বি আই এছত পঞ্জীয়নভুক্ত চৰকাৰে কয় যে যোৰহাটত বহু পুৰণি জুৱেলাৰী আছে যদিও বেছিভাগে পঞ্জীয়ন নকৰাকৈ ব্যৱসায় চলাই আছে এনেদৰে চলাই থকা ব্যৱসায় কিমান বিশ্বাসযোগ্য সেয়াও সন্দেহৰ বিষয় জানিব পৰা মতে ষোল্ল জুনৰ পাছত যদি কোনো সোণাৰীয়ে বিক্ৰী কৰা সোণৰ গহনাত থল মাস্ক ব্যৱহাৰ নকৰে তেনেহলে গ্ৰাহকে তেনে সোণাৰীৰ বিৰুদ্ধে বি আই এছ বৰ অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডত অভিযোগ দাখিল কৰিব পাৰিব আৰু দোষী প্ৰমাণিত হোৱা সোণাৰীক বিশ বছৰ পৰ্যন্ত কাৰাদণ্ড আৰু দুই লাখ টকাৰ জৰিমনা ব্যাহ হব বুলি জানিব পৰা গৈছে এই প্ৰসংগতে উল্লেখযোগ্য যে যোৰহাটৰ অলিয়ে গলিয়ে গঢ়ি উঠা জুই লাৰিৰ বেছিভাগেই গ্ৰাহকক লুটি আহিছিল নাম মাত্ৰ সোণৰ লগত আন দাঁত মিহলাই একাংশ সোণাৰীয়ে গ্ৰাহকক ৰামঠগন দিয়াই নহয় বৃহৎ পৰিমাণৰ কৰ ফাঁকিও দি আহিছিল আনহাতে এতিয়াৰ পৰা কেন্দ্ৰীয় চৰকাৰে গ্ৰাহকৰ বাবে সোণৰ তিনিটা ষ্টেণ্ডাৰ্ড নিৰিখ ধাৰ্য কৰিছে সেইকেইটা হ'ল চৈধ্য কেৰেট কেৰেট আৰু বাইশ কেৰেট এই তিনিটা পৰিমাণৰ হল মাৰ্কুক্ত সোণেৰী গ্ৰাহক কৰিব পাৰিব নিশ্চয় উপলব্ধি হৈছে যে এতিয়াৰ পৰা সোণাৰীসকলে হল মাৰ্ক ব্যৱহাৰ কৰাটো বাধ্যতামূলক কৰা হৈছে কেন্দ্ৰীয় আৰু ইয়াৰ সোণৰ ষ্টেণ্ডাৰ্ড গহনাৰ সোণৰ তিনিটা ষ্টেণ্ডাৰ্ড দিয়া হৈছে আপোনালোকে দেখিব পাইছে এয়া চৈধ্য কেৰেট ওঠৰ আৰু বাইশ কেৰেট হ'ব যদি আপুনি ক্ৰয় কৰা গহনাটোত সোণৰ গহনাটোত হল মাৰ্ক নাই তেতিয়াহ'লে আপুনি অভিযোগ কৰিব পাৰে আৰু বি আই এছত অভিযোগ প্ৰমাণিত হলে সত্য বুলি প্ৰমাণিত হলে সেই সোণাৰীজনৰ বিছ বছৰ কাৰাদণ্ড আৰু দুই লাখ টকা জৰিমনা হব পাৰে ত' বন্ধুসকল ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ বন্ধু বান্ধৱীয়েও এই ক্ষেত্ৰত সচেতন হব পাৰে আপোনাৰ বন্ধু বান্ধৱীয়ে যাতে ৰামঠগন খাব লগা নহয় বন্ধুসকল ভিডিঅ'টো আহ আজিলৈ এৰিছো ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব ধন্যবাদ